নমস্কাৰ, সকলোকে স্বাগতম জানাইছোঁ আমাৰ চেনেলৰ অন্য এটি ভিডিঅ'লৈ। দেখিছে মই ৰাতি ভিডিঅ'টো শ্বুট কৰি আছোঁ, মানে আপোনালোকৰ কাৰণে মই ৰাতি হ'লেও ভিডিঅ'টো শ্বুট কৰি আছোঁ। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ প্ৰথম পৰা শেষলৈকে চাই থাকিব। আৰু আজিৰ ভিডিঅ'টোত আপোনালোকক মই দেখুৱাইছিলোঁ, আগতে মোৰ ভিডিঅ'ত আপোনালোকে পাইছে যে কুকুৰা ফাৰ্ম, মোৰ সৰুকৈ এখন কুকুৰা ফাৰ্ম আছে আৰু কুকুৰা লোকেল কুকুৰা ফাৰ্ম, যিখন সৰুকৈ যিখন লোকেল কুকুৰা ফাৰ্ম আছে সেই ফাৰ্মখনত মই সেই ফাৰ্মখনৰ আপডেট কিছুমানৰ ভিডিঅ' মই ইতিমধ্যে আপোনালোকক দি ৰাখিছিলোঁ। কিন্তু আপোনালোকক এটা কথা মই জনোৱা হোৱা নাই, মই একচুৱেলি কুকুৰাৰ পোৱালিবিলাক কেনেকৈ উলিয়াওঁ, ক'ত উলিয়াওঁ সেই বিষয়ে আপোনালোকক জনোৱা হোৱা নাছিল। আৰু পোৱালিবিলাক মই কিনি আনো নে নাই, মই ঘৰতে উলিয়াওঁ সেই বিষয়ে আপোনালোকক অকণো জনোৱা হোৱা নাছিলোঁ। কিন্তু এতিয়া মই ভাবিলোঁ যে আপোনালোকক এটা ভিডিঅ'ৰ জৰিয়তে আপোনালোকক অকণমান মই জনাই দিম যে মই কুকুৰাৰ পোৱালিখিনি কেনেকৈ উলিয়াওঁ। আৰু প্ৰথমতে মই কৈ থওঁ যে কুকুৰাৰ যিখিনি পোৱালি হয়, মোক নিজৰ ফাৰ্মৰ কাৰণে যিখিনি পোৱালি লাগে মোক, সেই পোৱালিখিনি মই নিজে ঘৰতে উলিয়াই লওঁ। আৰু তাৰ মোৰ যিখিনি ঘৰত, একচুৱেলি মোৰ ঘৰত ফাৰ্মখন এইবছৰহে ফাৰ্ম হিচাপত আৰম্ভ কৰিছিলোঁ। তাৰ আগতে আছিলে মোৰ এনেই জেনেৰেলি যি যেনেকৈ কুকুৰা ঘৰত পোহোঁ, মই অলৰেডি আগৰ পৰা পুহি আহিছোঁ আৰু সৰু সুৰাকৈ তেনেকৈ পুহি আছিলোঁ। কিন্তু এইবছৰ মই ফাৰ্ম হিচাপত অকণমান আৰম্ভ কৰিলোঁ আৰু আৰম্ভ কৰাৰ কাৰণে এইবছৰ মই অলপ কণী, কুকুৰাৰ কণী, লোকেল কুকুৰাৰ কণী যিহেতু পাবলৈ অকণমান অসুবিধা হয় প্ৰত্যেকটো, কিছুমান আপোনালোকৰ ঠাইত নহ'ব পাৰে কিন্তু আমাৰ যিটো এৰিয়া এই এৰিয়াটোত পাবলৈ অকণমান অসুবিধা হয়। তথাপিতো মই বহুত বিচাৰি কুচাৰি কণী আনি মই ঘৰতে উমনি দি পোৱালিখিনি উলিয়াইছিলোঁ আৰু কিহত উলিয়াইছিলোঁ মই আপোনালোকক আজি দেখুৱাম। গতিকে ভিডিঅ'টো চাই থাকক প্ৰথম পৰা শেষলৈকে, তো গম পাব আৰু মই কুকুৰাৰ ফাৰ্মখনৰ পৰা কি পাইছোঁ কি নাপাইছোঁ সেইখিনি আপোনালোকক আপডেট দি থাকিম। গতিকে ভিডিঅ'বোৰ আপোনালোকে চাই থাকিব আৰু ভাবিছোঁ এটা এটা কমেণ্ট কৰিব, ভিডিঅ'বিলাক লাইক কৰিব, কাৰণ বহুত কষ্ট কৰি আপোনালোকৰ কাৰণে ভিডিঅ' বনাওঁ। ৰাতি হ'লেও মই ভিডিঅ'টো দিবলৈ চেষ্টা কৰোঁ, ৰাতি হ'লেও মানে মই ৰাতি হ'লেও ভিডিঅ'টো শ্বুট কৰি আপোনালোকক সদায় ৰাতিপুৱা মই এটা ভিডিঅ' দিবলৈ চেষ্টা কৰোঁ, যিটো ভিডিঅ'ৰ পৰা আপোনালোকো অকণমান উপকৃত হ'ব পাৰে আৰু মই যিখিনি সঁচা সেইখিনি মই ক'বলৈ চেষ্টা কৰোঁ ভিডিঅ'ৰ জৰিয়তে। গতিকে আপোনালোকে ভিডিঅ'টোত এটা লাইক কৰি দিব। তো ব'লক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। আৰু মই একচুৱেলি এটা ইনকিউবেটৰত মই কুকুৰা কণী উমনি দিওঁ। ইনকিউবেটৰটো হৈছে মই নিজে বনাই লোৱা ইনকিউবেটৰ আৰু আগতে মই আজিৰ পৰা 4 বছৰমান আগতে ইনকিউবেটৰটো বনাইছোঁ। আৰু সেই 4 বছৰমান আগতে যিটো ইনকিউবেটৰ বনাইছিলোঁ মই, সেই ইনকিউবেটৰটোতে বৰ্তমান মই কুকুৰা উমনি দি আছোঁ আৰু এতিয়া বৰ্তমান কুকুৰা কণী অলপ শ্বৰ্ট আছে। গতিকে লৈ মই এইবাৰ অৱশ্যে ৰাখিছোঁ কেইজনীমান, প্ৰায় দহজনী কুকুৰা ৰাখিছোঁ মই নিজৰ ইনকিউবেটৰত। যিখিনি কণী মোক লাগে পোৱালি প্ৰডাকশ্যনৰ কাৰণে, যিখিনি কণী লাগে সেই কণীখিনিৰ কাৰণে মই নিজে কুকুৰা 10 কুকুৰা মই বৰ্তমান ৰাখি লৈছোঁ। আৰু সেই 10 কণীৰ পৰা মই 10 কুকুৰাৰ যিখিনি কণী পাৰিব সেই কণীখিনিৰ পৰা মই এইবাৰ ফাৰ্মখন অকণমান ডাঙৰ কৰিবলৈ চেষ্টা কৰিম যিমান পাৰোঁ। আৰু আপোনালোকক সেইদিনাখন মই এটা ভিডিঅ'ত দেখুৱাইছিলোঁ যে মোৰ ঘৰটো অলপ অসুবিধা হৈ আছিলে, গতিকে ঘৰটো বনাব লগা হৈ আছে, সেইখিনিও বনাম লাহে লাহে, কেনেকৈ বনাওঁ আপোনালোকেতো গম পাবই আপোনালোকে ভিডিঅ'বিলাক চাই থাকিলে। আৰু লগতে এতিয়া আপোনালোকক দেখুৱাই দিওঁ মই ক'ত উমনি দিওঁ, কি ছিষ্টেমত মই ইনকিউবেটৰটো বনাই লৈছোঁ আৰু খুব কম খৰচত। গতিকে বলক, আৰু মোৰ ইনকিউবেটৰটো হৈছে এইটো ইনকিউবেটৰটো। আজি অৱশ্যে আজি ভল্টেজ নাই, কাৰেণ্টটো ভল্টেজ নাই, গতিকে লৈ আপোনালোকে এইটো ৰঙা দেখিছে, পুৰা ৰঙা হৈ আছে, নহ'লে এইটোতো য়েল্ল' হৈ থাকিব। আৰু ভল্টেজ নাই কাৰণে আজি টেম্পাৰেচাৰটো ইমান এটা উঠাব পৰা নাই, 37.4°C আছে, অনলি 37.4° আছে, 91.8% হিউমিডিটি আছে। আৰু ইয়াত মই কুকুৰা কণী যিহেতু পাবলৈ নাই, আপোনালোকক কৈছোঁ মই কুকুৰা কণী ইয়াত কেইটামান উমনি দি ৰাখিছোঁ, বেছিকেইটা নহয়, খুব কম, আৰু কণী আহি আছে, তাৰপিছত মই সৰহকৈ উমনি দিম বুলি ভাবিছোঁ। আৰু এইকেইটা চাওক, এইকেইটা কণী মই বৰ্তমান উমনি দি ৰাখিছোঁ। আৰু আপোনালোকক মই এইটো কথা কৈ থওঁ, এই ইনকিউবেটৰটো বনাওঁতে কিমান টকা খৰচা হৈছিলে, কি হৈছিলে সেইখিনি আজি অলপ অকণমান আপোনালোকক জনাই দিওঁ। এই ইনকিউবেটৰটো বনাওঁতে মোৰ বৰ বিশেষ টকা খৰচা হোৱা নাছিলে, আগতে মই এইটো চাৰ্কিট দি বনাইছিলোঁ। এইটো চাৰ্কিট দি বনোৱাৰ কাৰণে আগতে অলপ দিন চলাৰ পাছতো চাৰ্কিটটো কিবা এটা কাৰণত বেয়া হৈ গৈছে, জ্বলি গৈছে, গতিকে তাৰ পাছত মই এইটো আনিছোঁ পুনৰ। এইটো অকণমান দামটো বেছি হয় কিন্তু ইয়াৰ কামবিলাক, যিবিলাক কাম ইয়াৰ কামখিনি বহুত ভাল, আৰু ইয়াৰ কামখিনি বহুত ভাল গতিকে মই এইটো এতিয়া ব্যৱহাৰ কৰি আছোঁ। ইয়াৰ দাম প্ৰায় ফ্লিপকাৰ্টত আপোনালোকে 1800 আশে পাশে পাই যাব, আৰু এইটো দাম বেছি নহয়, এইটো 300 আশে পাশে পাই যাব আপোনালোকে। আৰু ইনকিউবেটৰটো দেখিছে আপোনালোকে মাত্ৰ 2 বাল্ব আছে, 60W আৰু 2 ফেন আছে, আৰু এইটো হৈছে মোৰ ছেটআপ। আৰু মই ইয়াত একেলগে 165লৈকে মই কণী উমনি দিব পাৰোঁ, 165 কণী মই উমনি দিব পৰাকৈ ছিষ্টেমত বনাই লৈছোঁ। আৰু এইবিলাক দেখিছে ৰেলিংবিলাক, এই ৰেলিঙৰ ওপৰত মই আৰু এটা বেটছ দিওঁ ইয়াত, সেইকাৰণে ইয়াত 165
মই দিব পাৰোঁ, তলত অকল তলত দিলে হাণ্ড্ৰেডৰ ভিতৰত দিব পাৰি, কিন্তু যিহেতু মই অকণমান ওপৰতো দিওঁ গতিকে লৈ 165 মানে হৈ যায় আৰু ধুনীয়াকৈ। আৰু ইয়াৰ কাৰণে মোৰ ছেটআপ হৈছে এইটোৱেই, আৰু লগততো ইনভাৰ্টাৰ বেটেৰী এইখিনি লাগিবই, লগত আপোনালোকৰ ইনভাৰ্টাৰ। আৰু বহুতে মোক সুধি আছিলে, বহুতে এটা কথা সুধি আছিলে যে এই ইনকিউবেটৰটো যদি মই কোনোবাই যদি যিবিলাকৰ ইনকিউবেটৰ আছে সেইবিলাকে তাৰ ভিতৰে কেইজনমানে মোক সুধি আছিলে যে ইনকিউবেটৰ থাকিলে ইনভাৰ্টাৰ থকাটো জৰুৰী নেকি। এটা কথা ক'ব লাগিব, ইনভাৰ্টাৰ থকাটো একচুৱেলি জৰুৰী, কাৰণ কিয়, যদি আপোনালোকৰ কাৰেণ্টটো আপোনালোকৰ ঠাই যি ঠাই হয় যিয়ে ঠাই নহওক আপোনালোকৰ ঠাই যদি কাৰেণ্টটো অকণমান খেলিমেলি থাকে, যদি কণ্টিনিউ কুকুৰাৰ কণীবিলাকে যদি তাপমাত্ৰাটো পাই নাথাকে হিচাপত, তেতিয়া কাৰেণ্টটো জৰুৰী বুলি ভাবোঁ। আৰু মই ইয়াত একচুৱেলি 7-6 ঘণ্টালৈকে মই ক'ব পাৰোঁ যে কাৰেণ্ট নহ'লেও এইটো কোনো প্ৰব্লেম নাই, কিন্তু 7 ঘণ্টাৰ ওপৰত যদি আপোনালোকৰ ইনকিউবেটৰটো চলি নাথাকে তেতিয়া কিন্তু কণীখিনি ফুটি ওলোৱাত প্ৰব্লেম হ'ব। আৰু আপোনালোকক মই আৰু এটা কথা কৈ থওঁ, আপোনালোকে যদি ইনকিউবেটৰ বনাইছে, আপোনালোকে যদি ইনকিউবেটৰ যিসকলে যিসকলটো ছাকচেছ হৈছে হৈছে, যিসকল যদি ছাকচেছ হোৱা নাই, আপোনালোকক এটা কথা কৈ থওঁ, আপোনালোকে ইনকিউবেটৰত পাৰিলে এই বোৰ্ডটো নলগাব, পাৰিলে আপোনালোকে এই বোৰ্ডটোৰ যোগেদি আপোনালোকে এইটো যোগেদি আপোনালোকে থাৰ্মষ্টেট এইটো ব্যৱহাৰ কৰক, তেতিয়া আপোনালোকে একদম 100% ৰিজাল্ট পাব। আৰু মই এইটো ইউজ কৰি বৰ্তমান 100% ৰিজাল্ট পাই আছোঁ, আৰু খুব ধুনীয়া কাম কৰে, হিউমিডিটি আৰু টেম্পেচাৰ দুয়োটা একেলগে কাম কৰিব পাৰি ইয়াতে। আৰু এতিয়া যিহেতু ভল্টেজটো বহুত কম আছে গতিকে মই ঢাকন এখন মাৰি দিওঁ। আৰু আজি কালি মানে বহুত ডাঙৰ ধুমুহা বতাহ আহিছিলে, সেইবাবে আজি ভল্টেজটো অলপ কমি গ'ল। আৰু আজি আপোনালোকক মই ছেটআপটো দেখুৱাই দিলোঁ, যিটো ছেটআপৰ পৰা মই বৰ্তমান কুকুৰা পুহি আছোঁ, আৰু কুকুৰাখিনি মই উমনি দি কণী ফুটাই পোৱালি ওলাই আছোঁ, গতিকে এইটো দেখুৱাই দিলোঁ। আপোনালোকেও ঘৰতে এনেকৈ ধুনীয়াকৈ বনাই লৈ পেলাই আপোনালোকৰ এখন সৰু ফাৰ্ম এখন প্ৰথমতে আৰম্ভ কৰক যদি পাৰে। লোকেল মুৰ্গী ফাৰ্মত ইমান এটা অসুবিধা নাই ক'বলৈ গ'লে, বেমাৰ আজাৰো কম হয়। আৰু মই কি কৰিব লাগিব সেইখিনিতো ভিডিঅ' আপডেট পাই থাকিব আপোনালোকে, গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু এটা লাইক কৰিব, কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'ব, ন'টিফিকেশ্যনটো অল কৰি দিব যাতে আহিবলগীয়া ভিডিঅ'সমূহ আপোনালোকে প্ৰথমতে পায়। ত' আজিলৈ আহোঁ, লগ পাম এটা নতুন ভিডিঅ'ৰ লগত। বাই বাই।